নমস্কাৰ মই পাপু দত্তই মোৰ ইউটিউব চেনেল পাপু দত্ত অফিচিয়েললৈ আপোনালোক সকলোকে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আগন্তুক যি অসম চৰকাৰৰ দ্বাৰা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ বাবে আপোনালোকে হয়তো নিশ্চয় পঢ়ি আছে। আপোনালোকে পঢ়িবৰ কাৰণে বিভিন্ন চেনেলৰ ওচৰ চাপিছে বা বিভিন্ন চেনেলৰ যোগে প্ৰচাৰিত চিলেবাছ আধাৰিত যি পাঠ্যক্ৰম সেয়া আপুনি খুব ভালদৰে পঢ়া শুনা কৰি আছে। আপোনালোকৰ সফলতা কামনা কৰি হয়তো আমি বহুতে আপোনালোকৰ কাৰণে বিভিন্ন ভিডিঅ' আগবঢ়াই আছে আৰু ঠিক তেনেকুৱা উদ্দেশ্যেৰে ময়ো আপোনালোকৰ কাৰণে বিভিন্ন বিষয়ৰ বিভিন্ন গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ সম্বলিত বহুকেইটা ভিডিঅ' আগবঢ়াইছোঁ ইতিমধ্যে। বহুতে ভিডিঅ'সমূহ চাইছে আৰু বহুতে হয়তো মোৰ ভিডিঅ'সমূহ চোৱা নাই, কিন্তু আপোনালোকে যিসকলে ভিডিঅ'সমূহ চোৱা নাই তেওঁলোকৰ কাৰণে মই অনুৰোধ জনাইছোঁ আপোনালোকে ভিডিঅ'সমূহ চাব, কাৰণ মই যিবোৰ ভিডিঅ' প্ৰস্তুত কৰিছোঁ সেই ভিডিঅ'সমূহত আছে বিগত বিভিন্ন সময়ত হৈ থকা পৰীক্ষাসমূহত আহি যোৱা বিভিন্ন গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আৰু পৰৱৰ্তী সময়তো বা আগন্তুক যিবিলাক পৰীক্ষা অনুষ্ঠিত হ'ব সেইবিলাকতো এই প্ৰশ্নোত্তৰবোৰ অহাৰ পূৰ্ণ সম্ভাৱনা আছে। আপোনালোকক মই এইকাৰণে ভিডিঅ'বোৰ চাবলৈ কৈছোঁ, কাৰণ আন প্ৰতিষ্ঠিত যিবোৰ চেনেল আছে বা যিসকল আপোনালোকৰ ইউটিউবাৰ্ছ আছে তেওঁলোকে আপোনালোকৰ কাৰণে ইমান সুন্দৰভাৱে বিষয়লৈ আলোচনা কৰি আছে যে আপোনালোকৰ সকলো কথা মনত ৰৈ গৈছে। তথাপি মই আপোনালোকক অতি সাধাৰণভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ আৰু অতি গুৰুত্বপূৰ্ণ যেন লগা প্ৰশ্নোত্তৰসমূহে আপোনালোকৰ কাৰণে আগবঢ়াই দিছোঁ। গতিকে এইখিনি যদি আপোনালোকে মনত ৰাখিব পাৰে আপোনালোকে আগন্তুক যিবিলাক পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইবিলাক যথেষ্ট আপোনালোক উপকৃত হ'ব। গতিকে যিসকলে এতিয়ালৈকে মোৰ ভিডিঅ'সমূহ চোৱা নাই গতিকে সেইসকলে মোৰ ভিডিঅ'সমূহ অকণমান সময় উলিয়াই চাব। মই ভাবোঁ আপোনালোক তাৰ পৰা যথেষ্ট উপকৃত হ'ব। আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু আপোনালোকৰ বাবে মই পৰীক্ষাৰ উপযোগী বহু ভিডিঅ' আগবঢ়াম, বহু প্ৰশ্নোত্তৰ আগবঢ়াম, আপোনালোক তাৰ পৰা যথেষ্ট উপকৃত হ'ব পাৰিব মোৰ বিশ্বাস। আজিও মই আপোনালোকৰ বাবে লৈ আহিছোঁ ভাৰতীয় সংবিধান সম্পৰ্কীয় বহুকেইটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ, যিকেইটা মনত ৰাখোঁতে অকণমান আমাৰ সদায় খেলি মেলি লাগি যায়। সেই খেলি মেলি দূৰ কৰিবৰ কাৰণে এই প্ৰশ্নোত্তৰ সিদ্ধান্ত অৰ্থাৎ ভিডিঅ'টি আপোনাৰ কাৰণে আগবঢ়াই দিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব আৰু মই ভাবোঁ আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিব। আহক পলম নকৰি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিৰ প্ৰথম প্ৰশ্নটি হৈছে ভাৰতৰ সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিল? ইয়াত 4টা অপশ্যন দি দিয়া হৈছে। ক সচিদানন্দ সিনহা, খ বি.আৰ. আম্বেদকাৰ, গ জৱাহৰলাল নেহেৰু, ঘ ৰাজেন্দ্ৰ প্ৰসাদ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিগত বিভিন্ন পৰীক্ষাত আহি থকা দেখা গৈছে। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক সচিদানন্দ সিনহা। অৰ্থাৎ ভাৰতৰ সংবিধান সভাৰ প্ৰথম বৈঠকত সচিদানন্দ সিনহাই সভাপতিত্ব কৰিছিল, মনত ৰাখিব। এইবাৰ আহিছোঁ দ্বিতীয়টি প্ৰশ্নলৈ। দ্বিতীয়টি প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ। প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাৰ সাংবিধানিক উপদেষ্টা কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া হৈছে। ক সচিদানন্দ সিনহা, খ বি.আৰ. আম্বেদকাৰ, গ বি.এন. ৰাও, ঘ জৱাহৰলাল নেহেৰু। এই প্ৰশ্নবিলাক আমাৰ সদায় খেলি মেলি লাগে, গতিকে মনত ৰাখিব ভাৰতীয় সংবিধান সভাৰ সাংবিধানিক উপদেষ্টাজন আছিল অপশ্যন নম্বৰ খ বি.এন. ৰাও। এই প্ৰশ্নটি শুদ্ধ উত্তৰ অপশ্যন নম্বৰ গ বি.এন. ৰাও, মনত ৰাখিব। এইবাৰ আহিছোঁ 3 নম্বৰ প্ৰশ্নটিলৈ। 3 নম্বৰ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া অনুষ্ঠিত হৈছিল? ইতিপূৰ্বে আমি ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল প্ৰশ্নটোৰ উত্তৰ পাই আহিছোঁ। আমি উত্তৰটো জানোৱেই যে সচিদানন্দ সিনহাই সভাপতিত্ব কৰিছিল, কিন্তু এতিয়া প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াত 4টা অপশ্যন দিয়া হৈছে। অপশ্যন কেইটা হৈছে 8 ডিচেম্বৰ 1946, 9 ডিচেম্বৰ 1946, 11 ডিচেম্বৰ 1946, 26 নৱেম্বৰ 1949। ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ খ 9 ডিচেম্বৰ 1946। অৰ্থাৎ 9 ডিচেম্বৰ 1946 চনত ভাৰতীয় সংবিধান সভাৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল। এইবাৰ প্ৰশ্নটো হৈছে সংবিধান সভাৰ প্ৰথম সাধাৰণ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াত 4টা অপশ্যন দিয়া হৈছে। অপশ্যন নম্বৰ ক 6 ডিচেম্বৰ 1946, খ 8 ডিচেম্বৰ 1946, গ 9 ডিচেম্বৰ 1946, ঘ 11 ডিচেম্বৰ 1946। আমি ইতিমধ্যে জানিছিলোঁৱেই যে সংবিধান সভাৰ প্ৰথমখন বৈঠক 9 ডিচেম্বৰ 1946 চনত অনুষ্ঠিত হৈছিল আৰু ইয়াৰ দুদিনৰ পিছতেই সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল।
গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 11 ডিচেম্বৰ 1946 চন। ইয়াৰ পিছত আহিছোঁ 5 নম্বৰ প্ৰশ্নটিলৈ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? ইয়াত স্থায়ী সভাপতি কোন আছিল বুলি সোধা হৈছে। ইয়াত অপশ্যন 4টা দিয়া হৈছে। ক ৰাজেন্দ্ৰ প্ৰসাদ, খ জৱাহৰলাল নেহেৰু, গ বি.আৰ. আম্বেদকাৰ, ঘ ওপৰৰ এজনো নহয়। ইতিমধ্যে আমি গম পাইছোঁৱেই 11 ডিচেম্বৰ 1946 চনত ভাৰতীয় সংবিধান সভাৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু তাতেই ৰাজেন্দ্ৰ প্ৰসাদক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছিল। এই প্ৰশ্নটিৰ সেই শুদ্ধ উত্তৰটি হ'ব ক ৰাজেন্দ্ৰ প্ৰসাদ। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধানৰ পিতৃ বুলি কাক কোৱা হয়? ইয়াত 4টা অপশ্যন দিয়া হৈছে। ক বি.এন. ৰাও, খ ভীমৰাও আম্বেদকাৰ, গ সচিদানন্দ সিনহা, ঘ জৱাহৰলাল নেহেৰু। এই প্ৰশ্নটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। কেতিয়াবা ভীমৰাও আম্বেদকাৰৰ ঠাইত বি.আৰ. আম্বেদকাৰ বুলি থাকিব পাৰে, কিন্তু বি.এন. ৰাও আছে, গতিকে অকণমান খেলি মেলি লাগি যোৱাৰ সম্ভাৱনা আছে। হ'লেও আমি এই উত্তৰটো সকলোৱে জানো যে ভাৰতীয় সংবিধানৰ পিতৃ বুলি কোৱা হয় ভীমৰাও আম্বেদকাৰ অৰ্থাৎ বি.আৰ. আম্বেদকাৰক। এই প্ৰশ্নটোৰ উত্তৰ আপোনালোক সকলোৱে জানে আৰু যিসকলে হয়তো নাজানে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ 7 নম্বৰ প্ৰশ্নটিলৈ। আজি ভিডিঅ'টিৰ 7 নম্বৰ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাৰ মুঠ সদস্য সংখ্যা কিমান আছিল? এইটো অতি গুৰুত্ব সহকাৰে আপোনালোকে মনত ৰাখিব। কেতিয়াবা ভাৰতীয় সংবিধান সভাৰ মুঠ সদস্য সংখ্যা আহে, কেতিয়াবা খচৰা কমিটিৰ সদস্য সংখ্যা আহে। মই দুয়োটা ইয়াত আলোচনা কৰিছোঁ। এই প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাৰ মুঠ সদস্য সংখ্যা কিমান আছিল? ইয়াত অপশ্যন 4টা দিয়া হৈছে। 292 জন, 93 জন, 389 জন, 395 জন। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হৈছে ভাৰতীয় সংবিধান সভাৰ মুঠ সদস্য সংখ্যা আছিল 389 জন। ইয়াত সোধা হৈছে সংবিধান সভাৰ সদস্যৰ কথা, গতিকে সংবিধান সভাৰ সদস্য সংখ্যা 389 জন মনত ৰাখিব। এইবাৰ আহিছোঁ 8 নম্বৰ প্ৰশ্নটিলৈ। 8 নম্বৰ প্ৰশ্নটিও অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপোনালোকে হয়তো জানেই, প্ৰশ্ন দেখি গমেই পাইছে ইয়াৰ উত্তৰটো কি হ'ব। প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ সভাপতি কোন আছিল? ক ৰাজেন্দ্ৰ প্ৰসাদ, খ ভীমৰাও আম্বেদকাৰ, গ জৱাহৰলাল নেহেৰু, ঘ বি.এন. ৰাও। ইতিমধ্যে আমি গম পাইছোঁ যে ভাৰতীয় সংবিধান সভাৰ স্থায়ী সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, কিন্তু এই প্ৰশ্নত সোধা হৈছে ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ সভাপতিৰ কথা সোধা হৈছে। গতিকে ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ সভাপতি তথা অধ্যক্ষ হৈছে ভীমৰাও আম্বেদকাৰ, চমুকৈ বি.আৰ. আম্বেদকাৰ মনত ৰাখিব। এইবাৰ আহিছোঁ 9 নম্বৰ প্ৰশ্নটিলৈ। 9 নম্বৰ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধানৰ খচৰা কমিটিত কিমানজন সদস্য আছে? আগতে সোধা হৈছিল ভাৰতীয় সংবিধান সভাত কিমানজন সদস্য আছিল। আমি তাৰ উত্তৰ 399 বুলি জানিছিলোঁ, কিন্তু এই প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধানৰ খচৰা কমিটিত কিমানজন সদস্য আছিল। ভাৰতীয় সংবিধানৰ খচৰা কমিটিত কিমানজন সদস্য আছিল এই প্ৰশ্নটিৰ কাৰণে 4টা অপশ্যন দিয়া হৈছে। ক 4 জন, খ 6 জন, গ 7 জন, ঘ 9 জন। আপোনালোকে মনত ৰাখিব ভাৰতীয় সংবিধানৰ খচৰা কমিটিত 7 জন সদস্য আছিল। গতিকে এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ গ 7 জন। এইবাৰ আহিছোঁ 10 নম্বৰ প্ৰশ্নটিলৈ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰশ্নটি মন কৰিব, সংবিধানৰ খচৰা কমিটিৰ সদস্য হিচাপে থকা অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সদস্যগৰাকী হ'ল। অসমৰ পৰা এগৰাকী তাত সদস্য হিচাপে আছিল, এক কথাত উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ। গতিকে ইয়াত 4টা অপশ্যন দিয়া হৈছে। সচিদানন্দ সিনহা, তৰুণ ৰাম ফুকন, লীলাধৰ বৰুৱা, মহম্মদ ছাদুল্লাহ। ইয়াত আমি এটা কথা জনাটো উচিত হ'ব যে লীলাধৰ বৰুৱাই মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিল, কিন্তু আমাৰ সংবিধানৰ সভাৰ যি সদস্য আছিল সেই সদস্যসকলৰ ভিতৰত মহম্মদ ছাদুল্লাহ এজন সদস্য আছিল আৰু এওঁ আছিল অসমৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সদস্য। এইবাৰ আহিছোঁ 11 নম্বৰ প্ৰশ্নটিলৈ। 11 নম্বৰ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰোঁতে কিমান সময় লাগিছিল? এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। বিগত বিভিন্ন পৰীক্ষাত অহা দেখা গৈছে আৰু ভৱিষ্যতে অহাৰ পূৰ্ণ সম্ভাৱনা আছে। আমি অপশ্যনকেইটা পঢ়ি দিছোঁ। অপশ্যন নম্বৰ ক 2 বছৰ 11 মাহ 14 দিন, 2 বছৰ 11 মাহ 18 দিন, 2 বছৰ 9 মাহ 14 দিন, 3 বছৰ 11 মাহ 18 দিন। গতিকে এনেকুৱা ধৰণৰ যেতিয়া উত্তৰত কেইবাটাও দেখা যায় তেতিয়া আমাৰ খেলি মেলি লাগি যায়। তথাপি আমি মনত ৰাখিব লাগিব ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰোঁতে 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিল। এইটো অতি গুৰুত্ব সহকাৰে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নটিলৈ। আজি ভিডিঅ'টিৰ 12 নম্বৰ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাই
সংবিধানখন কেতিয়া গ্ৰহণ কৰিছিল এতিয়া এনেকুৱা প্ৰশ্নটো বৰ খেলিমেলি হোৱা দেখা যায় ইয়াত প্ৰশ্নটো সোধা হৈছে ভাৰতীয় সংবিধান সভাই সংবিধানখন কেতিয়া গ্ৰহণ কৰিছিল ইয়াত অপশ্যন দিয়া হৈছে ক ২৬ নৱেম্বৰ ১৯৪৮ খ ২৬ নৱেম্বৰ ১৯৪৯ গ ২৬ জানুৱাৰী ১৯৫০ ঘ ২৬ জুলাই ১৯৫০ মনত ৰাখিব ইয়াত কেতিয়া গ্ৰহণ কৰা হৈছিল সোধা হৈছে কেতিয়া গ্ৰহণ কৰা হৈছিল ২৬ নৱেম্বৰ ১৯৪৯ চনত গতিকে এই প্ৰশ্নটি শুদ্ধ উত্তৰটি হ'ব অপশ্যন নম্বৰ খ ২৬ নৱেম্বৰ ১৯৪৯ চন এইবাৰ আহিছোঁ ১৩ নম্বৰ প্ৰশ্নটিলৈ এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান দিৱস বা সংবিধান দিৱস ভাৰতীয়ত নাথাকিবও পাৰে সংবিধান দিৱস কোন তাৰিখে পালন কৰা হয় এই প্ৰশ্নটোৰ কাৰণে ৪টা অপশ্যন দিয়া হৈছে ২৬ নৱেম্বৰ ৬ ডিচেম্বৰ ১১ ডিচেম্বৰ ২৬ জানুৱাৰী এনেকৈ যেতিয়া তাৰিখবোৰ আহি যায় আমাৰ খেলিমেলি লাগি যায় হয়নে হ'লেও আমি মনত ৰাখিব লাগিব ভাৰতীয় সংবিধান দিৱস পালন কৰা হয় প্ৰতি বছৰে ২৬ নৱেম্বৰ তাৰিখটোত কাৰণ ২৬ নৱেম্বৰ ১৯৪৯ চনত ভাৰতীয় সংবিধানখন সংবিধান সভাই গ্ৰহণ কৰিছিল আৰু সেই উদ্দেশ্যেৰে ২৬ নৱেম্বৰ তাৰিখটো ভাৰতীয় সংবিধান দিৱস বা সংবিধান দিৱস হিচাপে পালন কৰি থকা হয় এইবাৰ আহিছোঁ ১৪ নম্বৰ প্ৰশ্নটিলৈ ১৪ নম্বৰ প্ৰশ্নটি হৈছে তলৰ কোনজন ব্যক্তি ভাৰতীয় সংবিধান প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কোনো প্ৰকাৰে জড়িত নাছিল ইয়াত ৪জন মানুহৰ নাম দিয়া হৈছে অপশ্যন নম্বৰ ক জৱাহৰলাল নেহেৰু খ মহম্মদ ছাদুল্লাহ গ বি এন ৰাও ঘ মহাত্মা গান্ধী এই চাৰিওজনৰে ভিতৰত এজন লোক ভাৰতৰ সংবিধান প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কোনো প্ৰকাৰে জড়িত নাছিল সেই ব্যক্তিজন হৈছে অপশ্যন নম্বৰ ঘ মহাত্মা গান্ধী অৰ্থাৎ মহাত্মা গান্ধী সংবিধান প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কোনো প্ৰকাৰে জড়িত নাছিল এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব গতিকে এইবাৰ আহিছোঁ আজিৰ ভিডিঅ'টিৰ শেষৰটি প্ৰশ্নটিলৈ অৰ্থাৎ ১৫ নম্বৰ প্ৰশ্নটি হৈছে সংবিধান সভাই কিমান চনত ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰিছিল আগৰ প্ৰশ্নটো আছিল কেতিয়া গ্ৰহণ কৰিছিল আমি সকলোৱে জানিলোঁ যে ২৬ নৱেম্বৰ ১৯৪৯ চনত ভাৰতীয় সংবিধান সভাই সংবিধানখন গ্ৰহণ কৰিছিল এতিয়া হৈছে কাৰ্যকৰী কেতিয়া কৰা হৈছিল ইয়াত ৪টা অপশ্যন দিয়া হৈছে ২৬ জানুৱাৰী ১৯৪৯ ২৬ নৱেম্বৰ ১৯৪৯ ২৬ জানুৱাৰী ১৯৫০ ২৬ নৱেম্বৰ ১৯৫০ আমি সকলোৱে জানো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ২৬ জানুৱাৰী ১৯৫০ অৰ্থাৎ ২৬ জানুৱাৰী ১৯৫০ চনতে ভাৰতৰ এখন সংবিধান কাৰ্যকৰী কৰা হৈছিল সেইকাৰণে সেই দিনটো প্ৰতি বছৰে গণৰাজ্য দিৱস হিচাপে পালন কৰি থকা হৈছে আজিৰ ভিডিঅ'টিত এইকেইটা প্ৰশ্নোত্তৰকে আপোনালোকৰ বাবে আগবঢ়োৱা হ'ল পৰৱৰ্তী সময়ত অসমৰ ৰাজনীতি তথা ভাৰতীয় ৰাজনীতিৰ সম্পৰ্কীয় বিভিন্ন গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰৰ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম গতিকে আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু মোৰ ভিডিঅ'সমূহ চাই থাকিব আজিলৈ ইমানতে আহিছোঁ পুনৰ লগ হ'ম আন কিছুমান গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে ধন্যবাদ